আপুনি এটা হোৱাটছআপ ইউজাৰ হয় যদি মই কওঁ এতিয়া যদি আপুনি এটা হোৱাটছআপ ইউজাৰ হয় আপোনাক আজি জেললৈ লৈ যোৱা হ'ব তো আপুনি ভাবক কি কৈ আছে বে সি পাগল হৈছে নেকি কিমান দিনৰ পৰা মই হোৱাটছআপ ইউজ কৰি আছো তেতিয়া মোক আজিলৈ এতিয়ালৈকে জেললৈ লৈ যোৱা নাই কিন্তু সি কি বকি আছে আজি আহি কেনে যে জেললৈ লৈ যোৱা হ'ব মোক তো এটা মই কথা ক্লিয়াৰ কৰি দিওঁ ইয়াতে বৰ্তমান হোৱাটছআপৰ পৰা কিছুমান এনে আপডেট ওলাই আহিছে যাৰ ফলত যদি আপুনি সেই ৰুলছবোৰ ফলো নকৰে তেতিয়াহ'লে আপোনাক জেললৈ লৈ যোৱা হ'ব তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব মই ইয়াতে এই ভিডিওটোৰ পৰা এটা দুটা তিনটা চাৰিটা পইণ্ট ইয়াতে ক্লিয়াৰ কৰিছোঁ যোনটো 4 নম্বৰ পইণ্টটো আছে ইয়াতে বহুত ইন্টাৰেষ্টিং আছে কাৰণ ইয়াতে 4 নম্বৰ পইণ্টটো আমি সকলোৱে ভুল কৰোঁ তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব আৰম্ভণিৰ পৰা শেষলৈ চাই থাকক তো বিনা টাইম ৱেষ্ট কৰি আজি এই কামাল ভিডিও জলদি আৰম্ভ কৰোঁগৈ তো ইয়াতে প্ৰথম যে হোৱাটছআপৰ পৰা যোনটো আপডেট ওলাই আহিছে সেইটো হৈছে ফেক নিউজ ধৰি লওক আপোনালোকে বহুতো এতিয়া দেখা যায় যে হোৱাটছআপৰ ফালৰ পৰা বহুতো ফেক নিউজ অপপ্ৰচাৰ চলি আছে ধৰি লওক আপোনালোকে কোনো এটা ধৰক বৰ্তমান ট্ৰেন্ডিঙত চলি আছে কৰোনা ভাইৰাছ ধৰি লওক আপোনাৰ কৰোনা ভাইৰাছৰ বৰ্তমান চাইছে যে বহুতো ফেক নিউজ কৰোনা ভাইৰাছৰ ওপৰত আহিছে ধৰি লওক আপোনালোকে কৰোনা ভাইৰাছৰ কিছু ফেক নিউজত যদি ধৰি লওক আপোনালোকে হোৱাটছআপত শ্বেয়াৰ কৰিছে তেতিয়াহ'লে আপোনালোকক এই ফেক নিউজ অপপ্ৰচাৰ কৰাৰ ফলত আপোনালোকক জেললৈ পঠোৱা হ'ব যদি আপোনালোকে বৰ্তমান যদি কোনো এটা বস্তু শ্বেয়াৰ কৰিছে তেতিয়াহ'লে আপোনালোকে আগতে সেই বস্তুটোৰ ওপৰত চাই লওক যে সেই বস্তুটো কন্টেন্টটো যোনটো আছে সেইটো অৰিজিনাল হয় না ডুপ্লিকেট যদি এইটো ফেক হয় তেতিয়াহ'লে আপোনাক অপপ্ৰচাৰ চলোৱাৰ ফলত ফেক নিউজ অপপ্ৰচাৰ চলোৱাৰ ফলত আপোনাক জেললৈ পঠোৱা হ'ব তো আপোনালোকে যেতিয়া শ্বেয়াৰ কৰে তো আপোনালোকে ভালকৈ চাই ল'ব যে সেইটো অৰিজিনাল হয় কি নহয় ইয়াতে 2 নম্বৰ যোনটো পইণ্ট আহিছে হোৱাটছআপৰ আপডেটৰ ফালৰ পৰা সেইটো হৈছে চাইল্ড লেবাৰ চাইল্ড লেবাৰটো আপোনালোকে বুজি পায় কাৰণ আপোনালোকে চাইল্ড লেবাৰ বিষয়ে বহুবাৰ কিতাপত পঢ়ি আহিছে যদি একবাৰ সিম্পলভাৱে ইয়াতে এক্সপ্লেইন কৰি দিব লগা হয় চাইল্ড লেবাৰনো কি তেতিয়াহ'লে মই কৈ দি আছোঁ চাইল্ড লেবাৰ হৈছে যিটো কম বয়সৰ সময়ত সৰু সৰু ল'ৰা ছোৱালী যদি কাম কৰা হয় লেবাৰৰ কাম কৰিব দিয়া হয় তো সেইটো হয় ইলিগাল কাম কৰা হয় বুলি ভাবা হয় আমাৰ লো যোনটো কানুন আছে সেইফালৰ পৰা তো এইবোৰ কাম আপোনালোকে হোৱাটছআপত যদি দেখা হয় কোনো এটা বাচ্চা যদি কাম কৰা এনেকা ভিডিঅ' দৃশ্য এনেকা যদি অপপ্ৰচাৰ যদি চলোৱা হয় হোৱাটছআপৰ যোগেৰে তেতিয়াহ'লে ইটো ফালৰ পৰা আপোনাক জেললৈ পঠোৱা হ'ব কাৰণ ইটো কাম হোৱাটছআপৰ পৰা ওলোৱা হৈছে যে ইটো ইলিগেল হয় ইয়াতে 3 নম্বৰ পইণ্টটো যোনটো আছে সেইটো হৈছে ড্ৰাগছ চেলিং ধৰি লওক আপোনালোকে কোনো ড্ৰাগছৰ বেপাৰী যদি লওক আপোনালোকে হোৱাটছআপৰ যোগেদি কিছু ডিল কৰি আছে তো যদি সেইবোৰ হোৱাটছআপে যদি ধৰা পায় তেতিয়াহ'লে আপোনাক জেললৈ নিশ্চয় পঠোৱা হ'ব কাৰণ আপোনালোকে ভাবি আছে যে সেইটো প্ৰাইভেট মেছেজ হয় তো কেনেকৈ হোৱাটছআপে গম পাব কিন্তু আপোনালোকে গম নাপায় যোনটো আপোনালোকে মেছেজ যোনটো কৰে সেই মেছেজবোৰ আপোনাৰ হোৱাটছআপে ষ্ট'ৰ কৰি ৰাখি দিছে আগৰ পৰাই যাতে এনেকা ধৰ যদি আপোনাৰ মেছেজ যোনটো এই বেলেগ আপুনি আৰু মই ধৰি লওক আপুনি আৰু মই মেছেজ কৰি আছোঁ ড্ৰাগছ চেলিঙৰ ধৰি সেই মেছেজটো যোনটো আপুনি আৰু মই কৰি আছোঁ সেই মেছেজটো আৰু যোনটো হোৱাটছআপে কোনো এটা ধৰি লওক মেছেজ এইটো সেই টাইপছৰ কেনেকুৱা টাইপৰ মেছেজ আহিব পাৰে সেই মেছেজ আগতে একটা ষ্ট'ৰ কৰা আছে সেই মেছেজ হোৱাটছআপৰ মেছেজ যোনটো ষ্ট'ৰ কৰা আছে সেই মেছেজটো যদি আমাৰ দুজনৰ যোনটো মেছেজ যোনটো কৰি আছোঁ সেইটো যদি মেচ হৈ যায় দুটাই যোনটো কথাবোৰ যেনেকৈ কি কথা কোৱা হয় ধৰি লওক ড্ৰাগছ চেলিঙৰ এইবোৰ আগতে হোৱাটছআপ ষ্ট'ৰ কৰি ৰাখে এইটো যদি মিল খায় তেতিয়াহ'লে আপোনাৰ একাউণ্টটো ভালকৈ সিহঁতে খুলি চাব আৰু খোলাৰ পিছত যদি আপোনাক দেখা পায় আপুনি সেই কামটো কৰি আছে তেতিয়াহ'লে আপোনাক জেললৈ পঠোৱা হ'ব ইয়াতে 4 নম্বৰ পইণ্টটো যোনটো আছে সেইটো হৈছে এটা বুজিবলগীয়া কথা যদি লওক ধৰি লওক আপোনাৰ আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ড বা নহ'লে কাৰো লগত আপোনাৰ কাজিয়া হৈছে তো কাজিয়া হোৱাৰ পিছত যদি আপুনি কাকো ধমকি দিয়ে বা নহ'লে খেলাটো যদি আপুনি কাকো যদি দম দিয়ে বা নহ'লে ভিডিঅ' কলত যদি আপুনি কিবা দম দিয়ে বা নহ'লে কিবা কিবি কৰি থাকে যদি আগ্ৰাম কৰি থাকে আপুনি হোৱাটছআপৰ যোগেৰে তেতিয়াহ'লে আপোনাক সেই হোৱাটছআপে চাব আৰু এই একাউণ্টটো আপোনাৰ চাব আৰু চোৱাৰ পিছত যদি তাতে এনেকা যদি ধমকি দিয়া টাইপৰ কিছু যদি আপোনাৰ যদি কাম দেখা পায় হোৱাটছআপে তেতিয়াহ'লে আপোনাক হোৱাটছআপে জেললৈ পঠাবই কাৰণ এনেকা বহুতো কাম চলি আছে আমাৰ সমাজত ইয়াক ৰোধ কৰিবৰ কাৰণে এই আপডেটটো দিয়া হৈছে সেইকাৰণে মই কৈছোঁ আপোনালোকে খেলাটো আপোনালোকে এনে ধৰণৰ কাম নকৰিব যদি আপোনালোকে ভাবি আছে আমি দুজনটো কথা পাতি আছোঁ যদি ধৰি লওক আপুনি আৰু মই কথা পাতি আছোঁ যদি আমাৰ দুজনৰ কথাটো যদি প্ৰাইভেট বুলি ভাবিছে আপুনি এইটো ভুল কথা ভাবিছে কাৰণ যদি আমাৰ যোনটো হোৱাটছআপে আমাৰ দুজনৰ যোনটো কথাবোৰ আছে সেইবোৰ হোৱাটছআপে চাব পাৰে
ইয়াৰ কাৰণে আপুনি যদি ভাবিছে আমি দুজন যদি কথা পাতি আছোঁ সেইটো যদি আপোনালোকে মেছেজটো যদি প্ৰাইভেট বুলি ভাবিছে এইটো আপোনাৰ ভুল কথা কাৰণ হোৱাটছআপে আমাৰ মেছেজবোৰ চাব পাৰে আৰু এটা কথা যদি আপোনালোকে ভাবে যে আপোনালোকে যোনটো হোৱাটছআপৰ কোনো ধমকি দি পেলাই আপোনালোকে যদি সেই মেছেজবোৰ ডিলিট কৰি দিয়ে কাৰণ 1 ঘণ্টাৰ সময়লৈকে থাকে ডিলিট কৰাৰ অপশ্যন যদি সেই 1 ঘণ্টাৰ ভিতৰত যদি আপুনি ডিলিট কৰি দিয়ে তো ডিলিট ফৰ এভৰিৱান আপোনাৰ পৰা ডিলিট হৈ যাব মোৰ পৰা ডিলিট হৈ যাব বুলি আপোনালোকে যদি ভাবে সেই কথাটো তেতিয়া আপোনাৰ ভুল কথা কাৰণ হোৱাটছআপৰ এটা সিস্টেম আছে এইটো ব্ৰেকআপ সিস্টেম এই যদি সিস্টেমটো অন কৰি দিয়া হয় আপোনালোকে যদিও সেইটো মেছেজবোৰ ডিলিট কৰিছে সেইবোৰ আকৌ আহি যায় যাৰ ফলত আপোনালোকে বিপদত পৰিব পাৰে যদি এইবোৰ কাম আপোনালোকে কৰি আছে ভাবি আছে তালে আজিৰ পৰা সেই কামবোৰ নকৰিব তো আজিৰ ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ আমি ভিডিও ইউটিউব ৰিলেটেড ভিডিও এই চেনেলত সদায় আমি আনি থাকো তো আশা কৰো আপোনালোকে ভাল থাকিব ভালে থাকক আৰু আমাৰ আগতে ভিডিওবোৰ চাই থাকিব থ্যাংক ইউ